হ্যালো ফ্রেন্ড, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। সো আপনাদের যদি লকডাউনের বাবে অসমৰ বাহিৰত আবদ্ধ হৈ আছে আৰু আপোনালোকে যদি ভাবি আছে যে মই ট্ৰেইনটো খুলি দিলে আপোনালোকে সকলোৱে গম পায় সেই ট্ৰেইন দি আপোনালোকে ঘৰলৈ উভতি আহিব, অসমলৈ উভতি আহিব, আৰু সেইটো লৈ বহুতো এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। আপোনালোকে সেইটো চাই লওক। সেইটোত একচুৱেলি ঘোষণাটো কৰিলে আপোনালোকে যিমান মানে অসমৰ বাহিৰৰ পৰা মানুহ আহিব সকলো মানুহক 14 ডেজ মানে 14 দিন আপোনাৰ মানে কোৱাৰেণ্টাইন মানে বাধ্যতামূলক কৰিছে। সেইটো মানে আপোনাৰ থাকিবই লাগিব, আপুনি MLA হ'লেও থাকিব লাগিব, আপুনি মিনিষ্টাৰ হ'লে থাকিব লাগিব, যিকোনো মানুহৰ 14 দিন মানে কোৱাৰেণ্টাইন থাকিব লাগিব বুলি। সেইটো লৈ কি ক'লে হিমন্ত বিশ্ব শৰ্মাই আপোনালোকে চাই লওক। স্কুলত হ'ব, কলেজত হ'ব, অংগনবাদী কেন্দ্ৰত হ'ব, তাতে আমি 14 দিন থাকিব লাগিব। এই 14 দিনৰ ভিতৰত অকল চিম্পটমিক পেচেণ্টসকলকহে আমি টেষ্ট কৰিম। নিগেটিভ হ'লে হয়তো তেওঁলোকে যাব পাৰিব, কিন্তু লাৰ্জ নাম্বাৰ অফ দ্য পিপল আমি টেষ্ট কৰিব নোৱাৰিম। কাৰণ নন চিম্পটমিক মানুহক ভাৰত চৰকাৰে টেষ্ট কৰাৰ প্ৰয়োজন নাই বুলি কৈছে। কিন্তু কোৱাৰেণ্টাইনত 9-14 দিনলৈ ৰাখিব লাগিব বুলি আমাক নিৰ্দেশ দিছে। সেইকাৰণে পিছত যাতে ভুল বুজাবুজি নহয়, মই সকলোকে কৈছোঁ, অসমৰ ৰাইজক সাক্ষী কৰি যিসকল বাহিৰৰ পৰা আহিব খুজিছে, মই আগতীয়াকৈ কৈছোঁ যে সকলো জিলাতে হোটেল সম্ভৱ নহয়। মিডল ক্লাছ মানুহ এজন থাকিব পৰা ধৰণে ব্যৱস্থা আছে নাই আমি নাজানো, কিন্তু চহৰৰ সৰ্বশ্ৰেষ্ঠ ব্যৱসায়ীজনৰ পৰা ৰাজনৈতিক নেতাৰ পৰা স্কুল কলেজৰ কাম কৰা অধ্যাপকৰ পৰা বেংক বিষয়ালৈকে আমি কোৱাৰেণ্টাইনত থাকিবই লাগিব। কাৰণ যদি আমি টেষ্ট কৰিব নোৱাৰোঁ, মানুহক আমি সমাজতো যাব দিব নোৱাৰোঁ। খোৱা কেনেকুৱা হ'ব? লেট্ৰিন বাথৰুমত আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল লেট্ৰিন বাথৰুম থকাৰ পিছতো ক্লিনিং ষ্টাফে ক্লিন নকৰে। খুব দিগদাৰ পায় আমাৰ ক্লিনাৰসকল যাবৰ কাৰণে। গতিকে দোজ উইল বি ৰিয়েলিটিজ অফ দ্য লাইফ, উই হেভ টু ফেচ ইট। যিসকলে এই কথাখিনি অনুভৱ কৰি অসমলৈ নাহিব তেওঁলোকৰ কাৰণে আমি অসম কেয়াৰৰ অধীনত যিটো 2000 টকাৰ মাহিলী ব্যৱস্থা কৰিছোঁ, সেইটো অহা মাহত, এই মাহত আমি 3 মাহত দিম বুলি ইতিমধ্যে ঘোষণা কৰিছোঁ। কিন্তু বাকী যিসকল ৰাইজ আহিব তেওঁলোকে সৰ্বসাধাৰণ জীৱন এটা যাপন কৰি কষ্টৰ মাজেৰে 14 দিন অতিবাহিত কৰাৰ সংকল্প লৈয়ে আমাৰ ৰাজ্যখনলৈ উভতি আহিব লাগিব। আজি আমি এইটো সিদ্ধান্ত লৈছোঁ, মুখ্যমন্ত্ৰী